অমনো শুনচোন কথা এটা কি কথা ক ক মই কাম কৰি আছো এই টাইম নাই তোৰ কথা শুনি থাকিবা আরে ইমান খং উঠি নাথাকিবি ঐ আজি ইমান ধুনীয়া বৰষুণ দি আছে গম পানা নাই চকু আছে দেখা পাইছং দে তই মোক শিকাবা নালাগে দি আছে তই মই কি কৰিম বুৰবকনি মই কবা খুজিছং ইমান ধুনীয়া ৰোমেণ্টিক বতৰ তই তাতে মোৰ ওচৰত আছ তক নহয় চুমা দিবা মন গৈছে মৰম কৰিবা মন গৈছে মোক তোৰ লাজ নালাগে এই বুঢ়া বয়সত যে এইবোৰ কথা কৈ থাক তোৰ লাজ নালাগে হা বুঢ়া হৈকে লাজ নাই এইবোৰ কবা মোক এইগিলা ফালতু কথা কৈ নাথাকিবি দেই কৈ দিছং আৰু কি বুঢ়া হৈছং বুলি কি এইবোৰ কথা নকম আৰু ইমান ধুনীয়া বৰষুণ দি আছে সেইকাৰণেহে কলং তই অন কি জাতৰ মাইকী কবাও নৰং ইমান খং উঠি যাওঁ কৰবা পৰা মদ ভৰাই আহিলি আৰু এইগিলা কথা কবা আহিছ ৰাতিপুৱা হলে মদ খাই লৈও আৰু যি টি কথা কৈ থাক নেক্সট টাইম মোক এনেকুৱা নকবি দেই কৈ দিছং কাজিয়া হৈ যাব কিন্তু চাল্লা ৰাতিপুৱা আহিলে মুটনিটো ভৰাই নললে তাৰ কথা নোলায় তোৰ লগত গন্ধাই গন্ধাইকে হও থাকিব তইতো মোৰ ওচৰতো নাহিবি নকওঁ নে তোৰ নিচিনা মাইকী আৰু তই কি ৰাতিপুৱা আহিলে মুটনি নভৰা নেকি মই গম নাপাওঁ বুলি ভাবছ হেই চোন ৰজনীন্দ ঘৰত যাই যায়কে খাই আহ এক গিলাচ দুই গিলাচ আৰু মোক কবা হ ন মই খালে তোৰ নিচিনা দিনটো দিনটো মদ খাইকে ইফালে সিফালে হৈ নাথাকং হও কাম চাম কৰি থাকং তোৰ নিচিনা নহয়তো বেকাৰ হৈ নাথাকং মই যা মোৰ ওচৰৰ পৰা যাং দে যাং থাক অকলে অকলে